গাইছ ৱেলকাম বেক টু আনাদাৰ ব্লগ। আৰু কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ সকলোৱে ভালে কুশলে আছে। আৰু ঠাণ্ডা কেনেকুৱা পৰিছে দেখিছে নাই? আজি সেইমাত্ৰ গা ধুলোঁ টেংকিৰ ঠাণ্ডা পানীৰে, একদম ব্ৰেকডেন্স ওলাই গৈছে মোৰ বাথৰুমত। আৰু মাইনা এইফালে পিছফালে আছে, অলপ পিছফালে আহিলোঁ। কালি ক্ৰিকেট খেলা জেগাখিনিত আহিছোঁ। আজি ভলীবল চলি আছে, চাই লওঁ অলপ। কালি ক্ৰিকেট খেলি গাৰ বিষ উঠি গৈছে জানেনে? আজি অলপ খেলিব পালে ভাল লাগিলেহেঁতেন। কালি ক্ৰিকেট খেলা বাচ্চা পাৰ্টিটো আজি নাই, অলপ দেৰিকৈ আহিব চাগে, এতিয়া বেছি সময় হোৱা নাই। আৰু দেখিছেনে আজি কুঁৱলী, এতিয়া ৰ'দ ভালকৈ ওলোৱাই নাই, কেনেকুৱা ঠাণ্ডা পৰিছে। কিন্তু মোৰো ঠাণ্ডা লগা নাই, এতিয়া ঠাণ্ডা পানীৰে গা ধুলে আৰু ঠাণ্ডাটো নাথাকে, গতিকে সেইটো ভাল লাগিছে অলপ। আৰু এইটো চাইডে ভলীবল চলি আছে। গাঁৱৰ মানুহবোৰ মানে পথাৰতে বেছিভাগ কাপোৰ মেলি দিয়ে, এতিয়া ডাইৰেক্ট ৰ'দটো পৰে যে সেইটো কাপোৰ মেলি দিয়াৰ পিছতে ভলীবল চলি আছে। লাইফত বহুত খেলাই খেলিলোঁ, কিন্তু এইখন খেলা খেলি নাপালোঁ কোনোদিন। ইচ্ছা যায় কিন্তু এতিয়া আৰু বয়স নাই দিয়ক শিকাৰ। দেখিছেনে ভাল লাগে কিন্তু দেখাত। আৰু ফাইনেলি মই মাইনাক লগ পালোঁ বাঁহৰ তলত। মাকে তাইক এইফালে পিছফালে লৈ আনিছে ফুৰাবৰ কাৰণে। তাইক মানে আজিকালি ঘৰত ৰখাই দিগদাৰ হৈ গৈছে, কালি ফুৰাব আনিব লাগে তাইক, নহ'লে কলত নাথাকে তাই। এতিয়া ফুৰিব পালে দেখিছেনে কি ধুনীয়াকৈ আছে, চাই থাকিব আৰু এতিয়া তাই জেগাবোৰ। এতিয়া একো দিগদাৰি নাই আৰু তাইৰ, হয়নে মা? মিঠা মিঠা অলপ চাহ খাব মাতিছে, এতিয়া পিছফালে আলহী আছে কাশ্মীৰীহঁতৰ, মানে মোৰ ৱাইফৰ। তো চাহখিনি খাই লওঁ দিয়ক, ঠাণ্ডা বতৰ। গাইছ চাহ খোৱা হ'ল আৰু মাইনাকো দি দিলোঁ, এতিয়া অলপ চকৰ ফালে যাওঁ। কাহাৰুল বাপুকণ তাতে ৰখি আছে মোৰ কাৰণে, কেতিয়াবাই ফোন কৰিছিলে সি, এতিয়া তাক তাক দেখা দিওঁ বলক। আৰু ফাইনেলি কাহাৰুলক লগ পালোঁ, এনিটাইম তাৰ মুখত থাকেই চুবুৱা বস্তু। কি খবৰ কাহাৰুল? বাকী জীৱন কি? মুৰ্দাবাদত পৰিণত হ'ব, মুৰ্দাবাদত পৰিণত হ'ব আৰু কেইদিনমান পিছত নেকি? ঠিক আছে বাৰু। আজি দিনত টোপনি কেতিয়াও নাযাব, 4 বাজি গ'ল মোৰ। অলপ এনে সোম বুলি ভাবিছিলোঁ কিন্তু সময় পাৰে হৈ গ'ল। গাইছ আকৌ কাহাৰ লগত লগ পালোঁ, আৰু আজিও অলপ ফুৰিব আহিছোঁ কাহাৰ লগত। ক'ত আহিছোঁ জানাই আপোনালোকে? ক'ত আহিছোঁ মানে আৰু কি ক'ম, আৰু ইয়াত বেছি ফুৰা জেগা নাই, আৰু অলপ চলপ পোৱাই হ'ব।
গাইস মই আছো খৰভগত আৰু খৰভগত এটাই ভাল ইয়াতে হাঁহৰ মাংস কাটা হিচাপত বিক্ৰী কৰে আৰু আমাৰ দ্বাৰাটো ল'ব লগা হ'লে গোটাই ল'ব লাগে এটা ল'ব লাগে বা দুটা ল'ব লাগে ইয়াতে মানে কাটি বিক্ৰী কৰে সেইটো সুবিধা আৰু ইয়াত অঁ চাচা হাঁহৰ কেনেকৈ কেজি হেৰি পাঁচশ টকা কাটা মাংস ন তেল থকা হোৱা নে সাৰ পালে বহু সময় টোপনি মাৰিলে আৰু তাইৰ লগতে ভ্লগটো সামৰো আজিৰ কাৰণে ইমানেই লগ পাম নেক্সট ভ্লগত ধন্যবাদ।